গুড মৰ্ণিং। প্ৰথমে সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। এতিয়া মোৰ ৰুমতে আছে, আপোনালোকে ইয়াৰ ৰুমটো দেখি গম পাইছে চাগে। এইবাৰ বিহুত মোৰ ঘৰত যোৱা নহ'ল, মন চন বেয়া লাগিছে অলপ। তাকে চিটিৰ ফালে অলপ যাওঁ, শ্বপিং টপিং কৰি আহোঁ, তেতিয়া মনটো অলপ ভাল লাগিব। আৰু ওচৰত থকা ছোৱালীখিনিও গোটেই ঘৰত কম অকলে থাকি গ'লোঁ, বেছি বেয়া লাগিছে, খালী খালী লাগিছে গোটেই। একচুৱেলি মোৰ এক্সাম হৈ আছিলে এপ্ৰিল 4 তাৰিখৰ পৰা 10 তাৰিখলৈকে এক্সাম আছিলে, আৰু 12 তাৰিখে ভাইবা আছিলে এদিন। এক্সামখিনি দিলোঁ বাৰু, কিন্তু ভাইবাটো আমাৰ নহ'ল 12 তাৰিখৰটো, এইটো বিহুৰ পিছত ভাইবা পাতিম বুলি ক'লে ছাৰে। এতিয়া মোৰ বিহুত ঘৰত গ'লে আকৌ ভাইবাৰ কাৰণে অলপ লৰালৰিকৈ ঘূৰি আহিব লাগিব, বেছিদিন ঘৰত থাকিবগৈ নোৱাৰিম। তাতকৈ একেবাৰে বিহুৰ পিছত ফ্ৰী হৈ যামগৈ, তেতিয়া বেছিদিন ঘৰত থাকিবগৈ পাৰিম। আৰু মোক কেইদিনমানৰ আগত ঘৰৰ পৰা আহিছোগৈ 29 তাৰিখে, তেনেকৈ ভাবি নগ'লোগৈ আৰু। এতিয়া মই চিটিৰ ফালে যাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। আজি মই কি কি শ্বপিং কৰোঁ আৰু আজি দিনটি কি কি কৰোঁ আপোনালোকক দেখাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি মই আহিলোঁ জুৰ্দত থকা এয়া ডব্লিউ আৰু অৰেলিয়াৰ শ্ব'ৰুম এখনত আহিছোঁ। এতিয়া অৰেলিয়া আৰু ডব্লিউ দুইখন একেলগে আছে, আৰু এইখন আছে একেবাৰে চিৰিয়াখানাৰ অপজিট ছাইডে। কোনোবা যদি আহিব বিচাৰে আহিব পাৰিব, চিৰিয়াখানাৰ একেবাৰে অপজিট ছাইডে আছে। আৰু এতিয়া প্ৰথমতে মই ডব্লিউ শ্ব'ৰুমখনত সোমালোঁ, আৰু ইয়াতে কি কি নতুন কালেকশ্যন আছে আপোনালোককো আজি দেখাই দিওঁ। যিসকলে কুৰ্তি ল'ব বিচাৰি আছে ইয়াতে আহিব পাৰিব, বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে। আৰু এইখন কুৰ্তি মোৰ বহুতেই ভাল লাগিছে, হাতত ধুনীয়াকৈ এনেকৈ এম্ব্ৰইডাৰী কৰা আছে, পুৰা চিম্পল হয় য়েল' কালাৰ। পিছত এইটো ট্ৰাই কৰিম বাৰু, আপোনালোকক কালেকশ্যনখিনি এবাৰ দেখুৱাই দিওঁ। আৰু ইফালে মই ট্ৰাই ৰুমত সোমালোঁ দুই তিনিখনমান লৈ ট্ৰাই কৰোঁ এতিয়া। আৰু ফাৰ্ষ্টতে মই য়েল' কালাৰ কুৰ্তিটো ট্ৰাই কৰি লৈছোঁ, পিয়'ৰ কটনৰ হয়, বহুতেই ভাল লাগিছে পিন্ধি। আৰু আপোনালোকে জনাব কেনেকুৱা লাগিছে। ইফালে পিচ কালাৰ এখন ট্ৰাই কৰি আছোঁ, চিল্কৰ কুৰ্তি হয়। আৰু এতিয়া আমি আহিছোঁ ওচৰতে থকা অৰেলিয়া শ্ব'ৰুমখনত, ইয়াতেও বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে, কুৰ্তা ছেট আছে, আপোনালোকে আহিব পাৰে ইয়াতে। ইফালে মই কুৰ্তা ছেট চাইছোঁ, আৰু এয়া আকৌ ট্ৰাই ৰুমত সোমালোঁ কাপোৰ এসোপালৈ ট্ৰাই কৰিবলৈ। প্ৰথমতে এয়া মই হোৱাইট কালাৰৰ এখন ট্ৰাই কৰিছোঁ, পিয়'ৰ কটনৰ হয়, কেনেকুৱা লাগিছে জনাব আপোনালোকে এইখন। আৰু ইফালে ছেলোৱাৰ ছুট এযোৰ ট্ৰাই কৰি আছোঁ, মোৰ কাৰণে অলপ ডাঙৰ, যদি লওঁ অলপ ফিটিং কৰিব দিব লাগে। আৰু আমাৰ কাপোৰ লোৱা হৈ গ'ল, আৰু কুৰ্তিখন অলপ ডাঙৰ হয় মোৰ কাৰণে, তাকে ফিটিং কৰিব দি আছোঁ। তাকে মাইনা মই বহি আছোঁ ইফালে ফিটিং কৰি দি আছে। শ্বপিং হৈ গ'ল আৰু এতিয়া চিটি চেণ্টাৰ গৈ আছোঁ, দূৰত খালি আছোঁ আমি এতিয়া, এই আগত চিটি চেণ্টাৰ আছে তাকে গৈ আছোঁ। ইফালে আমাৰ মাইনা পূৰা ব্যস্ত ফোনত, ক'বিনে কিবা, ইমান গৰম, গুৱাহাটী নাহিব দেই আপোনালোকে, গৰম দিনত গুৱাহাটী ফুৰিব নাহিব, আৰু ঠাণ্ডা দিনত আহিব ফুৰিব, ঠাণ্ডা দিনত গৰম এই ছাতি লৈ আৰু এতিয়া দুইজনী ওলাই আহি ওচৰতে ইয়াত ঠেলা এখন আছিলে, ইয়াতে কুঁহিয়াৰৰ খাবলৈ ৰখি দিলোঁ দুইজনী। আজি বহুত বেছি গৰম, ছাতি লৈও থাকিব পৰা নাই, ইমানেই বেছি গৰম, তাকে কুঁহিয়াৰৰ খাই লৈছোঁ। আৰু এতিয়া দুইজনী খোজকাঢ়ি আহি আহি ফাইনেলি চিটি চেণ্টাৰ পালোঁ, ইয়াতো সোমাই চাওঁ কিবা ভাল লগা পাব পাৰোঁ, ইয়াতো অলপ সময় ইয়াতো কিবা কিবি চাওঁ। আৰু চিটি চেণ্টাৰৰ ভিতৰখন আপোনালোকক অকণমান দেখুৱাই দিওঁ, বিহু বুলিনো কেনেকৈ সজাইছে তাকে অকণমান দেখুৱাই দিওঁ। এইফালে আপোনালোকে দেখিছে বহুত ধুনীয়াকৈ ঢোল দি এনেকৈ সজাইছে। আমাৰ আজি শ্বপিং কৰা হৈ গ'ল আৰু গৈ আছোগৈ এতিয়া দুইজনী বাছত উঠিলোঁ এয়া। ৰুম আহি পালোঁ, মাইনা আজি মোৰ ৰুমতে থাকিব আহিলে, দুয়োজনী আছোঁ এতিয়া। 7টামান বাজিলে আমাৰ আহিব, তেতিয়া 7:30টামান বাজিছে। ইফালে আমি চাহ খাবলৈ মিঠাই লৈ আনিলোঁ, মিঠাই দুয়োজনী এতিয়া ধুনীয়াকৈ চাহ খাই লওঁ। ইফালে পানী গৰম কৰি আছোঁ মই, পানী গৰম কৰি হ'লে চাহ বহাম আৰু ন।
তাহলে আমার মাইনাই চিকেন রেডি করে আছে, আধা কেজি চিকেন লৈছো, দুজনে পুরো মারি মারো রাতে পুরা মারি লৈ হয়ে থাকি আর ভাগর লাগে গেছে দুজনে। মাইনাই বনাবো বলে মই চিকেন বনাবো না জানো, পিছত দেখাম বাৰু মাইনাৰ ৰেচিপি। ন গৰম পানী ভৰাই লওঁ, তাৰপিছত ধুনীয়াকৈ চাহ একাপ একাপ খাই কি কৰিম, ভাত চব্জি বনাম আৰু ন। আৰু এয়া আমাৰ চাহ ৰেডি, লাল চাহ বনালোঁ আৰু ইফালে আছে মালাই চমচম আৰু গৰম গৰম জেলেপি বনাইছিলে, তাকে গৰম গৰম জেলেপি লৈ আনিলোঁ, এতিয়া খাই লওঁ চাহ। মোক গুচাব পাৰিবিনে নাই সুধিছ, আগতে শাক শাক গুচোৱা তোক মই শিকাইছিলোঁ যে তই মোক শিকাইছিলি, তোকে দেখোন মই শিকাইছিলোঁ কেনেকৈ শাক গুচাব লাগে, আজি তই মোক সুধিছ যে মই শাক বাচিব পাৰিমনে নাই। মাষ্টৰনী নাপাহৰে, তোক আগতে দেখোন কিবা লাই শাক বাচিব দিলে গোটেই পেলাই আধা 50% পেলাই দিয়া দেখোন, এয়া মৰাপাত কিনি আনিছিলোঁ তাকে বাচিব লৈছোঁ, আজি মাংস বনালোঁ মৰাপাত বইল কৰি খাম। আৰু ইফালে মাইনাই মোক সুধিছে মৰাপাত বাচিব জানিবিনে নাই সুধিছে, থাৰিতে দি দিম ন মাইনা, আগতে তোকে মই শিকাইছিলোঁ শাক কেনেকৈ বাচিব লাগে, মাষ্টৰ দি পাহৰিলে কি হ'ব বাৰু। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, আজি কি কি বনাওঁ দুয়োজনীয়ে দেখুৱাম ন, আমাৰ মাইনাৰ স্পেচিয়েল আজি চিকেন চব্জি বা হালধি দিয়া নাই না, ইফালে মাইনা ভাজি বহালে টেষ্টি হ'ব যেন লাগিছে দেই, দেখা সঁচাকৈ ভাল হ'ব যেন লাগিছে। এইটো কি কৰিবি, এইটো মাইনাই কিবা বনাব বেলেগকৈ বনাব বোলে, এইটো আলু দি ভাজিছে, আৰু ইফালে শাক বাচা হৈ গ'ল মোৰ, আৰু ইফালে মাইনাই পূৰা বাচন হৈ আছে, মোৰ কিটচেনটো বেছিয়ে সৰু, এটা বা দুটা মানুহ কাম কৰিব নোৱাৰি, এটা এটাকৈ কৰিব লাগিব, মাইনাই বাচন ধুই হ'লে মই শাকটো ধুম, দুটা একেলগে কৰিব নোৱাৰি বেছিয়ে সৰু ন, আৰু বেচিনটো যে আৰু বেছি সৰু। আৰু ইফালে মই গেছত খালী কেৰাহী এটা উঠাই ল'লোঁ, ইয়াতে মই ভাজিম এতিয়া কেঁচা পিঁয়াজ এটা কাটি লৈছোঁ সৰুকৈ পাতল পাতলকৈ, আৰু নহৰু দিছোঁ ইয়াতে, আৰু আদা দুই টুকুৰা দিছোঁ পাতলকৈ কাটি লৈছোঁ আদাখিনি, আৰু ইফালে মই এতিয়া দিলোঁ জলকীয়া চাৰিটা কেঁচা জলকীয়া, আৰু ধুনীয়াকৈ গোটেইখিনি ভাজি ল'ম ইয়াতে। একচুৱেলি এইটো মই চাটনিৰ কাৰণে ৰেডি কৰি আছোঁ, গেছত পুৰাতকৈ এনেকৈ কেৰাহীত পুৰিলে বেছি ভাল হয়, গেছত বেছি পুৰি খোৱাটো ভাল নহয় বুলি চবেই কয়, চ' মই এনেকৈ কেৰাহীতে ভাজি লৈছোঁ অকণমান, আৰু ইয়াত ধুনীয়াকৈ ভাজা হৈ গ'ল, আৰু এতিয়া মই গেছত পুৰিব লৈছোঁ বিলাহী এটা, গেছ বিলাহীটো আচলতে কেৰাহীত পুৰিবলৈ বেয়া হয় ভাজিবলৈ, চ' মই গেছতে পুৰি লৈছোঁ, জুইত পুৰিব পাৰিলে বেছি ভাল। আৰু এতিয়া মই চাটনি বনাবলৈ লৈছোঁ ধনিয়া পাত, আপোনালোকে পদিনা পাত আৰু মচুন্দৰী পাত দি দিব পাৰে, ইয়াতে মোৰ লগত অকল ধনিয়া পাত আছে কাৰণে মই ধনিয়া পাত দিছোঁ, আৰু ইফালে মই দিছোঁ আদা নহৰু পোৰাখিনি, আৰু ইয়াতে জলকীয়া দিয়া আছে অলৰেডি, আৰু নিমখ দি দিছোঁ লগতে, আৰু ইফালে গেছত পোৰা বিলাহীখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ, আপোনালোকে বাকলিখিনি গুচাই ল'ব, বিলাহীৰ বাকলিখিনি মই গুচাবলৈ পাহৰি থাকিলোঁ। আৰু ইফালে মোৰ চাটনি ৰেডি, মই ধুনীয়াকৈ মিক্সিত গুড়ি কৰি লৈছোঁ, আৰু এতিয়া গোটেইখিনি মই বাতি এটাত ভালদৰে উলিয়াই লৈছোঁ, আৰু এয়া মোৰ চাটনি ৰেডি হৈ গ'ল, খাব পৰা হৈ গ'ল, আপোনালোকেও এনেকৈ এবাৰ বনাই খাব, বহুত টেষ্টি হয়, মই মাজে মাজে এনেকৈ বনাই খাওঁ বাৰু, বহুত ভাল লাগে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব ঘৰত। আমাৰ বনোৱা হৈ গৈছেগৈ, ভাত বহালোঁ এতিয়া, আৰু মাইনাৰ চব্জি বনোৱা হৈ গ'ল, ভাজি এটা আকৌ বনাইছে, কিবা বনাইছে পিছত ভালকৈ দেখুৱাম বাৰু কি কি বনালোঁ। আৰু এতিয়া আমি আজি শ্বপিং কৰাখিনি পিন্ধি চাওঁ ন মাইনা, কি কি ল'লোঁ আজি আপোনালোককো ভালকৈ দেখুৱাই দিওঁ, আৰু লগতে আমিও ট্ৰাই কৰি চাওঁ এবাৰ, নতুন কাপোৰ কিনিলে ঘৰতে এবাৰ ভালকৈ ট্ৰাই কৰিব মন যায়, তাকে এতিয়া মই ট্ৰাই কৰি লওঁ কোনটো পিন্ধি চাওঁ, আগত হেণ্ডটো অফ কৰি দিওঁ নেকি, আমাৰ হেণ্ডটো অফ কৰি দিওঁ নহ'লে একদম জেলেকে বাজি থাকে, এয়া আজি বজাৰ কৰাখিনি এতিয়া ট্ৰাই কৰি চাওঁ ন, নতুন কাপোৰ যিহেতু ট্ৰাই কৰিব মন যায়, হয় হয় বেছি লোৱা নাই বাৰু, তিনিখনমান লৈছোঁ, আজি এইখন ল'লোঁ, কেনেকুৱা লাগিছে জনাব,
এটো ইয়েলো ইয়েলো কালার নেকি ইয়েলো নিছিনা এ লেমন কালার নিছিনা ন লেমন লেমন কালারে কই নেকি তুমি ভালকে না জানো ইয়েলো লেমন নিছিনা আর কেনে কয় লাগিছে জানাবো এটো কে কপার লৈছিলু বা ডব্লিউ এর মানে আর এল এফ শাসন ডব্লিউ কোন হইছে ডব্লিউ অ এটো ডব্লিউ এর পড়া লওয়া আর হাতে এনেকে এমব্রয়ডারি আছে ধুনিয়াকে ধুনিয়া প্রিন্টেড দিছে ইনটো এমব্রয়ডারি না কালার কম্বিনেশনটো ভাল লাগিছে দুটা হাতত আছে বাকি সব প্লেন সিম্পল সিম্পলে ভাল লাগে এনে বেশিকে ন হাতো বেশি ভাল লাগিছে আর কেনেকুয়া লাগিছে জানাবো এনেকে চাব লাগিব আর এতে এইটো কিমান আছিলে 2000 কিমান আছিলে নেকি খুব বাৰ হ'বলে ভাবিছিলো 2000 অ 2000 এইটো প্রাইস বাকিখিনি ট্রাই কৰো আৰু এইটো ললো এখন ভাল লাগিছে ইমান পিন্ধি আরাম লাগিছে কাপোৰটো কটনৰ হয় পিয়ৰ কটন হোৱাইটৰ হলো আসলে কি আছে না হয় মজা কাপোৰটো বহুত সফট হয় গৰম দিনৰ কাৰণে বেষ্ট হয় এইটো প্রাইসটো ছিলে তোমাৰ 1200 1200 না এইটো ইফালে ৰৈছিলো এইটো ট্রাই কৰি চা দে আৰু এইযোৰ এয়া ললো কেনেকুৱা লাগিছে জনাব ইফালে যাচোন লাগিছেনে ভাল লাগিছে মজা লাগিছে মজা সেট বিলাক এনেও ভাল লাগে এটো অরেলিয়া পৰা লৈছিল ন বাকি দুখন ডব্লিউ পৰা এটো কিমান কিমান 3000 কিমান আছে 2500 নে 26000 ও 1000 বলে 100 সরি 2600 এটো কটনৰ হয় পুৰা পিয়ৰ কটনৰ গৰম দিনত পিন্ধিব পাৰি ফার্স্ট টাইম মই এনেকুৱা কালাৰ পিন্ধিছো ভালে লাগিছে বাৰু আৰু মই এইখিনি কিনি মেলি এতিয়া মই ভানুখাকে থাকিব লাগিব মোৰ একাউণ্ট খালী হৈ গ'ল শ্বপিং কৰি এসপ্তাহমান ভানুখাকে থাকিব লাগিব ন মহিলা ভিক্ষাৰী হৈ যাব আৰু মাগিবি অঁ তোৰ তোৰ ৰুমতে যাব আৰু খাবলৈ মোৰ একেবাৰে খালী হৈ গ'লে এতিয়া ভাত খাই লওঁ ভোক লাগিছে বহুত এতিয়া আমি ভাত খাব বহিলো এয়া মাইনাই বনোৱা চিকেন ভাজি আৰু ইফালে মৰাপাত বইল কৰিছোঁ আৰু ইফালে মাইনাই ড্ৰাই ফ্ৰাই বনাইছে একো দিয়া নাই অকল মাংসখিনি জিৰা দিছিলি ন জিৰা দি ফ্ৰাই কৰিছে আৰু এয়া হৈছে মই বনোৱা চাটনি আৰু ইফালে ভাত আৰু নেমু এটুকুৰা লৈছোঁ আজিৰ ডিনাৰ এয়াই এতিয়া খাই লওঁ দুইজনীয়ে মাইনা চাইডত খাইছে ভিডিঅ' নোলায় বোলে পুৰা ফোনত ব্যস্ত ভিডিঅ'টো নোলায় ভাল হৈছে মাইনা তই বনাব পাৰিছ দে ভাল হৈছে চবজি ডিনাৰ আইটেম বহুত ভাল হৈছে দি আমাৰ লগতে বইল শাক আছে মৰা ভাত বইল কৰিলে বেছি ভাল লাগে কিছুমানে ভাজি কৰি খায় কিন্তু বইল কৰিলে বেছি ভাল মৰা তই ভিডিঅ'টো ওলাবি এতিয়া আমি ভাত খাই লওঁ এনেকৈ ভিডিঅ' কৰি থাকিলে ভাত খোৱা নহ'ব পিছত লগ পাইছোঁ আপোনালোকক আমাৰ মাইনাই নোলাই ছাইডত বহি আছে এতিয়া মই ভালকৈ খাই লওঁ পিছত লগ পাইছোঁ আপোনালোকক ফেন নিদিওঁ আঁঠুৱা লগাম নহয় ঠাণ্ডা লাগিছে ফেন নালাগে এতিয়া ফেন দিব হোৱা নাই ৰাতি ৰাতি কিয় ফেন দিব নোহোৱা নাই ফেন নিদিওঁ মই ৰাতি আঁঠুৱা লগাম বিন্দু চাম কমকৈ দি দিম দে নোৱাৰোঁ এই দিম কমাই দিম কিন্তু মই আজিলৈকে ৰাতি ফেন দি হোৱা নাই আৰু এতিয়া আজিলৈকে নহয় আৰু এইবছৰ আৰু ওলাবি নেকি হ'ব দে এতিয়া দুইজনীয়ে শুব লৈছোঁ ভাত চাত খালোঁ ধুনীয়াকৈ এয়া মাইনে পূৰা শকৰা লাগি বহি আছে ভাগৰ লাগিছে বোলে বহুত বেছি আৰু আপোনালোকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট লগতে কি ছাবস্ক্ৰাইব সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু আজিৰ ভিডিঅ'টো মানে নেক্সট ভিডিঅ'ত সকলোকে লগ পাম আজিলৈ বাই বাই